নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম সানি খান, মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ জবাব ভিডিঅ'সমূহ পাই থাকিবলৈ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰিব। মই যেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপোনালোকক প্ৰভাইড কৰিম তেতিয়া আপোনালোকে সকলোকে ফাৰ্ষ্টত নটিফিকেশ্যনসমূহ পাই থাকিব। তো আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ সানি খান চেনেললৈ। তো বন্ধু বান্ধৱীসকল, অসম টেটৰ শেহতীয়া অফিচিয়েল নটিফিকেশ্যন আহি গৈছে। তো বহুতেই ভাল খবৰ, যিসকলে বহুত দিনৰ পৰা অপেক্ষা কৰি আছে অসম টেট এক্সাম দিম বুলি এল পি আৰু ইউ পিৰ কাৰণে, তেওঁলোকৰ বাবে বহুতেই ভাল খবৰ। 2 ছেপ্টেম্বৰৰ পৰা চলিব অনলাইন এপ্লাই অসম টেটৰ। তো খুবেই ভাল খবৰ। এখন হৈছে অফিচিয়েল নটিফিকেশ্যন, মই আপোনালোকক যোনখন দেখুৱাই আছোঁ এখন হৈছে অফিচিয়েল নটিফিকেশ্যন। বন্ধু বান্ধৱীসকল, ইয়াতে গোটেইখিনি দিয়া আছে, আপোনালোকৰ কোৱালিফিকেশ্যন কিমান লাগিব, এলিজিবিলিটি ক্ৰাইটেৰিয়া কি, তাৰপিছতে আপোনালোকৰ এক্সাম চেণ্টাৰ ক'ত হ'ব, গোটেইখিনি ইয়াতে ষ্টেপ বাই ষ্টেপ দিয়া আছে, মই আপোনালোকক গোটেইখিনি দেখুৱাম। তো এই মাহটোৰ এইটো খুবেই ভাল খবৰ হয় অসম টেটৰ। 2 ছেপ্টেম্বৰৰ পৰা অনলাইন এপ্লাই চলিব। তো প্ৰথমতে ইয়াতে দিছে গভৰ্ণমেণ্ট অফ আছাম, ডিপাৰ্টমেণ্ট অফ এডুকেশ্যন এলিমেণ্টেৰী এডভাৰ্টাইজমেণ্ট অফ টিচাৰ এলিজিবিলিটি টেষ্ট ফৰ লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী, অৰ্থাৎ এল পি আৰু ইউ পি লেভেলৰ টেটৰ, ঠিক আছে। তাৰপিছতে আপোনালোকৰ আহি গ'ল ইয়াতে জোনখিনি দিয়া আছে। জোন ওৱানত দিয়া আছে ধুবুৰী, ছাউথ চালমাৰা, মানকাছাৰ, গোৱালপাৰা, বৰপেটা, বঙাইগাঁও। জোন টুত দিয়া আছে বাক্সা, চিৰাং, কোকৰাঝাৰ, ওদালগুৰি। জোন থ্ৰীত দিয়া আছে নলবাৰী, কামৰূপ, কামৰূপ মেট্ৰ', দিৰাং, মৰিগাঁও, নগাঁও, হোজাই। জোন 4 নম্বৰ দিয়া আছে গোলাঘাট, যোৰহাট, মাজুলী, শিৱসাগৰ, ডিব্ৰুগড়, তিনিচুকীয়া, চৰাইদেউ। জোন 5 নম্বৰ দিয়া আছে শোণিতপুৰ, বিশ্বনাথ, ধেমাজি, লখিমপুৰ। 6 নম্বৰ দিয়া আছে জোন কাৰ্বি আংলং, ডিমা হাছাও, ৱেষ্ট কাৰ্বি আংলং। জোন 7 নম্বৰ দিয়া আছে কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ। টোটেল 7টা জোনত ভাগ কৰি দিছে বন্ধু বান্ধৱীসকল। তাৰপিছতে আহি গ'ল আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া। ইয়াতে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে এল পি লেভেলৰ কাৰণে, যোনটো লোৱাৰ প্ৰাইমেৰী লেভেলৰ কাৰণে। লোৱাৰ প্ৰাইমেৰী লেভেলৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে, এইটো শেহতীয়া খবৰ হয় বন্ধু বান্ধৱীসকল, এইটোকে বহুত ৰিয়েল হয় এইটো। ইয়াতে দিছে আপোনালোকৰ ছিনিয়ৰ ছেকেণ্ডেৰী, অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে 50% মাৰ্কছ থাকিব লাগিব, লগতে ডি এল এড আপোনালোকৰ থাকিব লাগিব 2 বছৰ, ঠিক আছে। যদি আপোনালোকৰ নাই তেনেহ'লে এইটো কোৱালিফিকেশ্যন হ'লেও এপ্লাই কৰিব পাৰিব। হাই ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে 50% মাৰ্কছ থাকিব লাগিব, 4 বছৰৰ বেচিলাৰী এলিমেণ্টেৰী এডুকেশ্যনৰ বি এল এড কৰা হ'ব লাগিব। যদি এইটো কোৱালিফিকেশ্যন নাই, ইয়াতে অৰ্ডাৰ দি দিছে দেখিছেনে, যদি নাই তেনেহ'লে আপোনালোকে হাই ছেকেণ্ড ছিনিয়ৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব, লগতে 50% মাৰ্কছ থাকিব লাগিব, লগতে 2 বছৰ ডিপ্ল'মা এডুকেশ্যন থাকিব লাগিব। যদি এইটো কোৱালিফিকেশ্যনো নাই তেনেহ'লে এইটো থাকিলে হ'ব, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, লগতে ডি এল এড কৰা হ'ব লাগিব, ঠিক আছে। যদি আপোনালোকৰ এইটো কোৱালিফিকেশ্যনো নাই তেনেহ'লে ইয়াতে বহুতকেইটা অপশ্যন দিছে, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, লগতে 50% মাৰ্কছ থাকিব লাগিব, লগতে বি এড কৰা হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে। তো এইটো হৈছে আপোনালোকৰ এল পিৰ কাৰণে, লোৱাৰ প্ৰাইমেৰীৰ কাৰণে, ঠিক আছে। লোৱাৰ প্ৰাইমেৰীৰ কাৰণে এইখিনি কোৱালিফিকেশ্যন বিচাৰিছে। তাৰপিছতে আহি গৈছে আপোনালোকৰ ইউ পি, অৰ্থাৎ আপাৰ প্ৰাইমেৰী। আপাৰ প্ৰাইমেৰীৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, লগতে 2 বছৰ ডি এল এড কৰা হ'ব লাগিব। যদি নাই তেনেহ'লে এইটো কৰা হ'লে হ'ব, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, 50% মাৰ্কছ থাকিব লাগিব, বি এড কৰা হ'ব লাগিব 1 বছৰ। যদি নাই তেনেহ'লে আপোনালোকে পাছ কৰিব লাগিব ছিনিয়ৰ ছেকেণ্ডেৰী ইকুৱেল ইভেন, লগতে থাকিব লাগিব 50% মাৰ্কছ, লগতে থাকিব লাগিব 4 বছৰ বেচিলৰ্ছ এলিমেণ্টেৰী বি এল এড কৰা হ'ব লাগিব। যদি নাই তেনেহ'লে আপোনালোকৰ ছিনিয়ৰ ছেকেণ্ডেৰী কৰা হ'ব লাগিব, লগতে 50% থাকিব লাগিব, লগতে 4 বছৰ বি এ বি এছ চি এড অৰ বি এড বি এছ চি এড কৰা হ'ব লাগিব। যদি নাই তেনেহ'লে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, 50% মাৰ্কছ থাকিব লাগিব, বি এড স্পেচিয়েল এডুকেশ্যন থাকিব লাগিব। তো এইটো হৈছে আপোনালোকৰ ইউ পি, অৰ্থাৎ আপাৰ প্ৰাইমেৰীৰ কাৰণে, ঠিক আছে। তাৰপিছতে আপোনালোকৰ ইয়াতে গোটেইখিনি দিয়া আছে। ইয়াতে দিছে আপোনালোকৰ ছিলেবাছ, ছিলেবাছ আপোনালোকৰ মই অলৰেডিয়ে ভিডিঅ' বনাই থৈছোঁ অসম টেটৰ ওপৰত। তো বহুকেইটা ভিডিঅ' বনাইছিলোঁ মই অসম টেটৰ ওপৰত। ইয়াতে দিছে চাইল্ড ডেভেলপমেণ্ট পেডাগজিৰ কাৰণে আপোনালোকৰ 30টা কুৱেশ্যন আহিব, 30 মাৰ্ক আহিব, প্ৰতিটো কুৱেশ্যনত 1 মাৰ্ককৈ আহিব। 2 নম্বৰতে আহি গ'ল লেংগুৱেজ 1, আছামিজ, বেংগলী, হিন্দী, বড়ো, মণিপুৰী,
গাৰো নেপালী কাৰ্বি হামাৰ কম্পালচৰি এনি ওৱান আপোনালোকৰ এইকেইটাৰ ভিতৰত কম্পালচৰি এটা ভাষা জানিব লাগিব লগতে আপোনালোকৰ 30টা কুৱেশ্যন আহিব এইকেইটা লেংগুৱেজৰ ভিতৰত আৰু 30 মাৰ্ক আহিব প্ৰতিটো কুৱেশ্যনত 1 মাৰ্ককৈ আহিব 3 নম্বৰতে আহি গ'ল লেংগুৱেজ ইংলিছ কম্পালচৰি আপোনালোকে ইংলিছ কম্পালচৰি জানিবই লাগিব 30টা কুৱেশ্যন আহিব ইংলিছৰ পৰা 30 মাৰ্ক আহিব প্ৰতিটো কুৱেশ্যনত 1 মাৰ্ককৈ আহিব ঠিক আছে 4 নম্বৰতে আহি গ'ল মেথেমেটিক্স মেথেমেটিক্সৰ কাৰণে আপোনালোকৰ 30টা কুৱেশ্যন আহিব 30 মাৰ্ক আহিব প্ৰতিটো কুৱেশ্যনত 1 মাৰ্ককৈ আহিব 5 নম্বৰতে আহি গ'ল আপোনালোকৰ এনভাইৰমেণ্টেল ষ্টাডিজ 30টা কুৱেশ্যন আহিব 30 মাৰ্ক আহিব প্ৰতিটো কুৱেশ্যনত 1 মাৰ্ককৈ আহিব এইটো হৈছে আপোনালোকৰ লোৱাৰ প্ৰাইমেৰী অৰ্থাৎ এল পি লেভেলৰ কাৰণে আপোনালোকে এইটো চিলেবাছ চাব লাগিব ঠিক আছে টোটেল 150টা কুৱেশ্যন আহিব 1 মাৰ্ককৈ 150 মাৰ্কছ আহিব আপোনালোকৰ এল পিৰ কাৰণে তাৰপিছত আহি গ'ল আপোনালোকৰ পেপাৰ 2 মেথেমেটিক্স চায়েন্স অৰ ছ'চিয়েল চায়েন্স ষ্টাডিজ ছাবজেক্ট হৈছে চাইল্ড ডেভেলপমেণ্ট পেডাগজি 30টা কুৱেশ্যন আহিব 30 মাৰ্ক আহিব তাৰপিছত 2 নম্বৰতে আহি গ'ল লেংগুৱেজ আছামিজ বেংগলী বড়ো হিন্দী তাৰপিছতে মণিপুৰী গাৰো নেপালী কাৰ্বি আমাৰ কম্পালচৰি এনি ওৱান যিকোনো ভিতৰত এটা থাকিব লাগিব 30টা কুৱেশ্যন আহিব 30 মাৰ্ক আহিব 3 নম্বৰতে আহি গ'ল লেংগুৱেজ 2 ইংলিছ কম্পালচৰি থাকিবই লাগিব 30টা কুৱেশ্যন আহিব 30 মাৰ্ক আহিব প্ৰতিটো কুৱেশ্যনত 1 মাৰ্ককৈ আহিব 4 নম্বৰতে আহি গ'ল 4 মেথেমেটিক্স এণ্ড চায়েন্স টিচাৰ মেথেমেটিক্স এণ্ড চায়েন্স অৰ 60টা কুৱেশ্যন আহিব 60 মাৰ্কছ আহিব 4 নম্বৰতে আহি গ'ল ছ'চিয়েল ষ্টাডিজ টিচাৰ ছ'চিয়েল ষ্টাডিজ অৰ 60টা কুৱেশ্যন আহিব 60 মাৰ্কছ আহিব ঠিক আছে এইকেইটা হৈছে 150টা কুৱেশ্যন আহিব 150 মাৰ্ক আহিব আপোনালোকৰ গোটেইখিনি এটা দিয়া আছে চিলেবাছ আৰু ভিডিঅ' বনাই থৈছোঁ ডেছক্ৰিপশ্যনত পাই যাব লিংকটো আপোনালোকে ভালকৈ চাই ল'ব ইয়াতে দিছে লিষ্ট অফ চেণ্টাৰ চেণ্টাৰসমূহৰ নাম দিয়া আছে বাক্সা ওৱান বৰপেটা বিশ্বনাথ বঙাইগাঁও কাছাৰ চৰাইদেউ চিৰাং ধিৰাং তাৰপিছত ধেমাজি ইয়াতে চেণ্টাৰসমূহৰ নাম দিয়া আছে ধুবুৰী ডিব্ৰুগড় ডিমা হাছাও গোৱালপাৰা গোলাঘাট হাইলাকান্দি হোজাই যোৰহাট কামৰূপ মেট্ৰ' কামৰূপ কাৰ্বি আংলং কৰিমগঞ্জ কুকুৰাঝাৰ লখিমপুৰ মাজুলী মৰিগাঁও নগাঁও নলবাৰী শিৱসাগৰ শোণিতপুৰ ছাউথ চলমাৰা মানকাছাৰ তিনিচুকীয়া ওদালগুৰি ৱেষ্ট কাৰ্বি আংলং এইকেইটাতে চেণ্টাৰসমূহৰ নাম দিয়া আছে আৰু চেণ্টাৰ ক'ডসমূহ ইয়াত দিয়া আছে আপোনালোকে ভালকৈ চাই ল'ব ডেছক্ৰিপশ্যনত লিংক পাই যাব এখন এডভাৰ্টাইজমেণ্টৰ অফিচিয়েল তো ভালকৈ চাই ল'ব তাৰপিছত এতিয়া আহিছে মেইন কথাটো হৈছে আপোনালোকৰ অনলাইন এপ্লাই বন্ধু বান্ধৱীসকল আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব 2 ছেপ্টেম্বৰৰ পৰা আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব মই 2 ছেপ্টেম্বৰ দিনাখন এটা ভিডিঅ' বনাই দিম কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে অনলাইন যোগে এপ্লাই কৰিব পাৰিব লাষ্ট ডেট হৈছে 17 ছেপ্টেম্বৰ 17 ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব আৰু এডমিট কাৰ্ড লাভ কৰিব আপোনালোকে 30 ছেপ্টেম্বৰ দিনাখন আৰু এক্সাম হ'ব আপোনালোকৰ 20 নৱেম্বৰ দিনাখন চৰি 20 অক্টোবৰ দিনাখন আপোনালোকৰ এক্সাম হ'ব ঠিক আছে ইয়াতে উল্লেখ কৰিছে তাৰপিছতে আহি গ'ল আপোনালোকৰ এক্সামিনেশ্যন ফিজ যিসকল জেনেৰেল কেটেগৰী হয় তেওঁলোকে 325 টকা দিব লাগিব আৰু যিসকল এছ চি এছ টি তাৰপিছতে পি এছ টি এইডছ অ' বি চি এম অ' বি চি পি ডব্লিউ ডি যিমানখিনি কেণ্ডিডেট আছে তেওঁলোকৰ বাবে 300 টকা আৰু অনলি জেনেৰেল কেণ্ডিডেটৰ বাবে 325 টকা ইয়াতে দি দিছে তাৰপিছত পেপাৰ 2 কাৰণে জেনেৰেল কেটেগৰীৰ কাৰণে 325 টকা এছ চি এছ টি কাৰণে আপোনালোকৰ যিমানখিনি কেণ্ডিডেট আছে তেওঁলোকৰ বাবে 300 টকা আৰু আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব ধুনীয়াকৈ এটা ভিডিঅ' বনাই দেখুৱাই দিম বাৰু 2 ছেপ্টেম্বৰ দিনাখন তো আপোনালোকে ভালকৈ চাই ল'ব আৰু যদি কিবা বুজি পোৱা নাই তলত কমেণ্ট কৰি সুধিব নিশ্চয় ৰিপ্লাই দিম তো আজিলৈ ইমানখিনি ইনফৰ্মেশ্যন আছিলে যদি ভিডিঅ'টোৰ পৰা অলপ হ'লে হেল্প হ'ল তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা ঘণ্টিটো প্ৰেছ কৰিব তো আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ' লগ পাম জয় হিন্দ জয় ভাৰত বন্দে মাতৰম বন্ধু বান্ধৱীসকল 2 ছেপ্টেম্বৰ দিনাখন মই আকৌ এটা ভিডিঅ' বনাই দেখুৱাই দিম কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে অনলাইন এপ্লাই কৰিব পাৰিব তো সেই ভিডিঅ'টো পাবলৈ হ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা ঘণ্টিটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰিব তো আজিলৈ বাই বাই জয় হিন্দ জয় ভাৰত